জানিছো কিমান টেনশন মোৰ জীৱনৰ কথা আছে আপোনাৰ ভাড়াতিয়া হয় আপুনি দায়িত্ব লব লাগিব আৰা কলিতা বুলি চাহা নাই মই দায়িত্ব ল কিন্তু তুমি ইমান উত্তেজিত হৈ চিঞৰ বাখৰ কৰিছা কিয় ভাবি বলে নাই আজি দুদিনমানৰ আগতে বৰা আৰু কেওঁত আহি মোক কমপ্লেইন দি থৈ গৈছে বোলে সুবুৰিটো দায়িত্ব ভাল কথা হোৱা নাই আৰু পুলিচ কাৰ্ডৰ নম্বৰ কেলে লাগে বাৰু কথাটো কি মূৰ্খ অ কাইদেউ মই মূৰ্খ নহয় দে মই জ্ঞানী পুৰুষ মই নিজকে জ্ঞানী বুলি ভাবিলে কি হ'ব কাইদেউটো মোক মূৰ্খ বুলি গালি পাৰি থৈ গ'ল মোক মূৰ্খ বুলি কৈছে পুলিচ কাইদেউ নম্বৰ মোৰ তাতে নাই মোক মূৰ্খ বুলি কেলে গালি পাৰিব অ কাইদেউ মোক মূৰ্খ বুলি গালি নাপাৰিব দেই অ কৈ দিছো মুহাৰি পেলাম বাপেকে কথাটো হয় ই বেটা হারামজাদা কলিতাই মা কসম করে সাংঘাতিক কাম করে পেলালে হ্যাঁ তাক ও ই আকু ইয়াতে কি করে আছে এনেকে দম দি থাকিলে কিন্তু মুখ খং উঠি যাব তেতিয়া বিপদে হব ও মালিক কাদু আহক বহক ও মালিক কাদু দেখিছেনে বাউ এ ভাৰতীয় কাইদেউজনে মোক যোৱাকালি ৰাতিপুৱা দম দি আছে এতিয়া মোৰ তাতে নথকা বস্তু এটা মই ক'ৰ পৰা ওলাই দিওঁ বাৰু সেইটো হয় কি বিচাৰিছে পুলিচ কাইদেউ নম্বৰটো অ মই কিমানবাৰ কওঁ মোৰ তাতে নাই বুলি বিশ্বাসে নকৰে পায় খুব সম্ভৱ পুলিচ কাইদেউ তেখেতৰ পৰা কিবা বস্তু ধাৰ লৈ নিছে ঘূৰাই দিয়া নাই যেন পাইছোঁ ঠিক ধৰিছ সেইটোৱে কিন্তু কথা হৈছে কি জান কিবা বস্তু কাৰোবাৰ পৰা নিলে লগে লগে ঘূৰাই দিব লাগে মানে কথা হৈছে কি আমাৰ মহানগৰীত এনেকৈ দিয়া নিয়া এইবিলাকতো চলিয়েই আছে কাইদেউ কিন্তু মোষ্ট টেলেণ্টেড ব্যক্তি দেই অ' কাইদেউ কি নিছে বাৰু মনে মনে পুলিচ কাইদেউ সোনকালে ঘূৰাই দিলে হয় বেচাৰাটোৱে গোটেই ৰাতি বাহিৰতে শুই আছে বেয়াই লাগে পাই অ হেল্ল' কোনে ক'লে বাৰু হা অ নিমকি নে শংকৰ অ ব্ৰইলাৰ ব্ৰইলাৰ আছে হা কোনে ক'লে কলিতা কলিতাটো কোনো বেপাৰী মোৰ চিনাকি নাই অ আছিল দুবছৰ আগতে নৱকলিতা বুলি বেপাৰী এজন মোৰ চিনাকি আছিল খাচী বিক্ৰী কৰিছিল তেখেতে অ চুইচাইড কৰি মৰি থাকিল নহয় অ কোনে ক'লে পুলিচ কাইদেউ অ কক কক কি বেটাই চাৰ্জ নাই অঁ অঁ কওক কওক পাৰিলে আজি আহিব নহ'লে অহাকালি অঁ হ'ব হ'ব অ' ক'ত আছে নগাঁৱৰ হোটেলত কি লাজ লগা কথা এহে হ'ব দিয়ক আৰু ঠিক আছে ৰাখো দিয়ক কলিতা পুলিচে ফোন কৰিছে অঁ নগাঁৱৰ কোনোবা হোটেলত আছে বোলে কাইদেউ মোবাইলত চাৰ্জ নাই বেলেগৰ চাৰ্জাৰ এটা দি অলপমান চাৰ্জ কৰি ফোন কৰিছে মোলৈ আৰু কি কৈছে কিবা লাজ লগা কথা বুলি কৈছে অ কাইদেউ মাইকী মানুহ মাতটো শুনিছো কনফাৰ্ম এ হয় কথাটো 110% কনফাৰ্ম তই এইটো কথাটো বুজা নাই কওঁ মই বুজাই চে বৰ বেয়া লাগিল মানে কথা হৈছে কি তোৰ পুলিচ কাইদেউৱে পুলিচ নবৰক পলুৱাই লৈ গুচি গ'ল ডাইলগটো শেষ হ'ব দে তাৰপিছত ৰিয়েকশ্যন দিবি বুঝিলি রিয়েকশনটো দে কি হে ভগবান কাইদেউ এইবিলাক কাম কৰিছে সেই কাৰণে কাইদেউ গোটেই ৰাতি পুলিচ কাইদেউ নম্বৰ বিচাৰি হুলস্থুলখন কৰিছে হেৰা কিমান গৌৰৱৰ কথা নহয় আমাৰ এই ভাড়াঘৰৰ কাৰণে আৰু শুনছা বৈ ৰ কথাটো কওঁ ৰ অ শুনছা হে ভগবান এইবিলাক কাম কৰি দিলে পুলিচ কাইদেউ চে ওচৰ মানুহখিনিতো গমেই পোৱা নাই ময়ে ক'ব লাগিব তেতিয়াহে বিচৰাৰ সময়ত সুবিধা হ'ব শুনছা হা কলিতা পুলিচক কিন্তু মই মানিছোঁ দেই বাহ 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 একেবাৰে গামোচা পিন্ধোৱাৰ যোগ্য কাম কৰিছে সি ইয়াৰ সাহস কিন্তু মই বাপ ৰে বাপ তোমাৰ অনুমানেই শুদ্ধ কলিতা পুলিচে
সাবিত্ৰী হাৱালদাৰক পলুৱাই নি নগাঁও পালেগৈ। হেৰি মনে মনে থাককে, কিমান চিঞৰি চিঞৰি কৈছে, ঘৰখনত দুটাকে ল'ৰা ছোৱালী আছে আপুনি গম পায়নে নাপায়? এই কথাবোৰ শুনিলে সিহঁতৰ ওপৰত কি প্ৰভাৱ পৰিব? হেৰা, টিভিয়ে, বাতৰি কাকতে, অলিয়ে গলিয়ে এইবোৰ ঘটনা ঘটিয়ে আছে, সদায় ঘটি আছে। ইয়াতকৈ বহুত বেছি কিবা কিবি সিহঁতে দেখিছে, শুনিছে, পঢ়িছে, আৰু তাহাঁতৰ পৰাটো লুকাই একো লাভ নাই। সেইবুলি আপুনি মই ইমান চিঞৰি চিঞৰি এইবোৰ কথা পাতিব নোৱাৰো নহয়। আচ্ছা ৰ'বচোন, কথাটো যে হয় আপোনাক কোনে ক'লে? কোনে ক'ব আৰু, কলিতাই হাতীমুৰিয়াক ফোন কৰিছিল, কোনোবা নগাঁৱৰ হোটেলত আছে বোলে, বুজিছা, হোটেল। এই হ'ব, টিভিৰ নিউজত কোৱা দি একদম ৰিপিট কৰি থাকিব নালাগে। চে, বৰ বেয়া কথা হ'ল নহয়, কলিতা পুলিচৰ ঘৈণীয়েকৰ এইকেইদিনতে ল'ৰা ছোৱালী হোৱা কথা আছিল নহয়, এই মতা মানুহবিলাকক জলকীয়া দিব লাগে। হেৰি, কিহৰ ইমান ফূৰ্তি, কিহৰ কাৰণে ইমান ফূৰ্তি, একো ভাল কথা হোৱা নাই। আৰু শুনক, আপুনি তেনেকুৱা কথা কিন্তু ভুলতো নাভাবিব, কৈ দিলোঁ মই বিধৱা হৈ ভাত খাম, কিন্তু সতিনীৰ লগত ভাত নাখাওঁ এই কথাটো একদম কৈ ধৰিলোঁ আপোনাক, খবৰদাৰ। কিন্তু হয় নেকি? এবাৰ জুইৰ লগত খেলিলোঁ, আকৌ এবাৰ জুইৰ লগত খেলিবলৈ মই মূৰ্খ নহয়। জ্বলা, টেঙা, তিতা সেইবিলাক এবাৰ খাইছো, আকৌ এবাৰ খাম? নো, নেভাৰ, এক্সকিউজ মি। কি কলিজাটো যেন কোনোবা হানি খুচি থকা সৰকা কৰি পেলাইছে। থকা সৰকা কৈছে, যাওক যাওক, গেষ্টিক চাগে, গৈ পেলাই ভিতৰত ঔষধটো খাই দিয়কগে, তিনি চামুচমান খালেই হ'ল, একেবাৰে ঠেণ্ডা পৰি যাব। নহয়ে, লৈ গ'ল বুজিছা, চকুৰ আগতে কাহিনী একদম নগাঁও পোৱালেগৈ, গুৱাহাটীৰ পৰা নগাঁও বুজিছা। হওঁতেনে নিউজ পেপাৰত কথাটো পাইছোঁ, নগাঁও গুৱাহাটীৰ মাজত কিবা এটা টনা আজোৱা লাগি আছে, পাছে আপুনি সেইটো কাৰণে কান্দিব লগা হ'ল কিয়? নহয়ে, তাতো কৰি ডাঙৰ খবৰ, মোৰ সহ্য কৰিবলৈকে টান হৈছে বুজিছা, চকুৰ আগৰ পৰাই লৈ গ'লে মই বাধাই দিব নোৱাৰিলো। উহাম, নেকান্দিবচোন, কওকচোন, চকু আগৰ বা কোনে কি ক'ত লৈ গ'ল, মই ঘূৰাই আনিম, বৰানী হয়, এলা পেচা নহয়, কওক কওক। লাভ নাই বুজিছা, দুখ কৰাৰ বাহিৰে অন্য একো উপায় নাই, গোটেই জীৱন বুকুৰ ওপৰত খিলে চতালৈ সহ্য কৰি থাকিব লাগিব বুজিছা। মই গেট খুলি দিম, কম আহক আহক, মোৰ কি পৰম সৌভাগ্য, আপোনাৰ হাতে মাৰ খাই মই ধন্য হোৱাৰ সুবিধা প্ৰদান কৰিম। ভাৰাঘৰ, পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডইল, আগবঢ়াইছে ছুপাৰ বেচমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল বেচমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, বিভেলছো কিচমিচ পেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, বাড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর, আনওয়ান্টেড 21 ডেজ, চকি অর নাথিং, ভি ওয়াশ, ওয়াইলস্টোন কোট, বি ফর বি ট্যাক্স, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, আর নিহার জেসমিন। আপুনি হে হোক কেসুয়া লেখিয়া কান্দিব লৈছে যে, কি হল, খুলি ক। আমাৰ যে কাকতি ঘৰ ভাড়া থাকে, এই যে লাহি পাহি বিউটিফুল দাৰুগা জমা, তাই কলিতা পুলিচে পলুৱাই নি নগাঁও পোৱালে গৈ, পাছে কি হল, আপুনি হে চকলেটৰ বিজ্ঞাপনটো লেখিয়া কৈছে, হা কান্দিব লাগে গি একটু, হে আপুনি কান্দিছে যে। নহয়ে, এজন গিৰিয়েকৰ দুখত
আন এজন গিৰিয়েকে দুখৰ সমভাগী হ'ব নালাগে জানো। কালিলৈ যদি মোৰ ক্ষেত্ৰত তেনেকুৱা হয়, বেলেগ এজন গিৰিয়েকে জানো দুখৰ সমভাগী হ'ব নালাগিব। তুমি কোৱাচোন, চাওঁ চাওঁ ৰাস্তাটো দিয়া, মই গাৰোতে মূৰটো খুজি আৰু অলপ বেছিকে গানোগে। এয়া কথাটো হয়, কাইলৈ যদি এখেতও এনেকুৱা হয়। মানে কি কলে হয়নে? হা, মই পলাই যাব লাগে হা? সেই দিন নাপায়, গম পাইছে? সেই সুখ মই নিদিও। এতিয়া উঠক, উঠি পেলাই চাহ বনাওকে আৰু ৰাতিপুৱা খোৱা যোগা কৰক, কাপোৰ কানি বহুত ধুবলে আছে। আচ্ছা, ব্ৰহ্মণীয়ে বা খবৰটো পালে নে নাই? গৰমে গৰমে ব্ৰহ্মণীক খবৰটো দিয়া যাওক, আজি কথা পাতি বৰ মজা লাগিব। এই কাকতি, ওলাই আহক, ভিতৰ সোমাই থাকিব নালাগে। ইমান সতৰ্ক বাণী শুনালো, নুশুনিলে হে? অঁ, বলিয়াৰ ভাও জুৰিলে, হাতী মৰিয়াৰ হতুৱাই মোক মৰিয়াব খুজিছিলে, আজি ক'ত যাব? সৰিয়হৰ দুলিত ভূত হে? ওলাই আহক। আই, কোন কোনে কোনে চিঞৰ বাখৰ কৰি আছে? শ্ৰীমান কেওঁ? অৰে, আপুনি চিধাই ৰংৰুম পালেহি যে। সেইদিনা হাতীমুৰিয়াৰ ঠেকেচনী কেইটা পাহৰিলে নেকি? ঠেকেচনী? হাতীমুৰিয়াই? হেৰি, সহজে এই কেওঁতক ঠেকেচনী দিব পাৰে কোনোবাই হয় নেকি? অৰে, আপোনাৰ লাজ চাজ নাই নেকি? মই নিজে দেখিছোঁ গেটৰ মুখত আপোনাক গলত ধৰি সি এনেকৈ লৈ গৈছে। হয় নেকি? হে, নিজেই দেখিছে? যি দেখিছে আপুনি দূৰৰ পৰা দেখিছে, আচলতে বেলেগ আছিল। মোক মাৰিবলৈ আহিছ? হে, মই গেট খুলি দিম, কম আহক আহক। মোৰ কি পৰম সৌভাগ্য, আপোনাৰ হাতে মাৰ খাই মই ধন্য হোৱাৰ সুবিধা প্ৰদান কৰিম। ঐ, নুখুলো। আপুনি ঠেকেচা নেখালে মোৰ চান্দিনীৰ লগত বিয়া নহব কাইদেউ। কথাটো পিছে হয়, মই বাৰু ঠেকেচা খাম, তই কিবা এটা খাব লাগিব, ফুট খাবি? কাইদেউ, দৌৰি দৌৰি একেবাৰে ভোক লাগি গ'ল, কেলে নেখাম বাৰু, খাম খাম। খাবি তেনেহলে, সোমায়া, এই ঠেকেচা পেকেচাবোৰ পিছত হ'ব। তেনেহলে প্ৰথমতে খাই লোৱা। ভাগ লাগি গৈছো। অ' কাইদেউ, বৰ দৌৰালে পাই, তইহে দৌৰাইছ। অ' কাইদেউ, কি ফুট বাৰু? কঁঠাল, কঁঠাল ফুট। কঁঠাল ফুট মোৰ একেবাৰে প্ৰিয় ফুট কাইদেউ। কেইটা আছে? তিনিটা আছে, ডাঙৰ ডাঙৰ তিনিটা আছে। বলক, মোৰ পেট ভৰি যাব, বলক বলক। এটা কাম কৰ, মোৰ ডিঙিত ধৰি তই টানি টানি নে। নিনো, আপুনি দুখ পাব। এইটো ভালৰ কাৰণে কৈছোঁ, নে বুলি কৈছো নহয়, ধৰ বুলি কৈছো নহয়। গম পালে, হে, মই কেওঁ থয় কেওঁ, হাজাৰ ষড়যন্ত্ৰ মই উফৰাই দিব পাৰোঁ। কৰিব নালাগে, এতিয়া ক'ত যাব? আপুনি মোৰ ড্ৰয়িং ৰুমত আছে। এই নোৱাৰে, আপুনিও জালত ফচিছে। আপোনাৰ ভাড়াঘৰত কিমান ডাঙৰ ঘটনা ঘটি গ'ল, বিবাহিতা মহিলাক বিবাহিত পুৰুষে পলুৱাই লৈ গুচি গ'ল, তাকো পুলিচ, হে? মই মিডিয়াক খবৰ দি দিছোঁ, গফুৰ নেকি কি এইবিলাক নিউজ কৰি ভাল পায়। হয় নেকি? মই এটা কথা বুজি পোৱা নাই, শ্ৰীমান কেওঁ বাজিব লাগিছিল টেমি কটাৰী, বাজিছে হাঁচতি। আৰে, গিৰিয়েকৰ দেখোন একো প্ৰব্লেম নাই হে? হেৰি কাকতি, এই হাঁচতিখনৰ ভিতৰতেই কিন্তু সকলো সোমাই থাকে,
মুঠতে বিহিত ব্যৱস্থা লওক, আমি নেৰিছো। কমটি দুখ দিছে না অন্তৰত? বিহিত ব্যৱস্থা ল'ব লাগে? মই জাল্লাদ নেকি যে মই তেওঁলোকক ফাঁচি দি দিম, ভাড়াঘৰবাকে দি দিম? দুইটাকে দুইটাকে নালাগে। খেদে যদি কলিতা পুলিচক খেদাওঁ, মোহিনী বান মাৰি পলুৱাই লৈ গৈছে। মই সদায় আহি হাবিলদাৰনীক বুজাম, এইবিলাক বেয়া কাম, সুন্দৰকে মিহিকে ধুনীয়াকে বুজাই দিম। থেংক ইউ কেওঁ, আপুনি সদায় আহি বুজাব। বুজাম মৰমেৰে মিহিমাতেৰে মিহিমাতেৰে। আৰু সেইকাৰণে মই হাবিলদাৰনীক খেদিব নালাগে, ৰাখিব লাগে। আৰে শুনক, মই আজিৰ পৰা এখন নতুন আইন বলবৎ কৰিলোঁ। সেই আইনমতে কোনো বাহিৰা মানুহ মোৰ ভাড়াঘৰত সোমাব নোৱাৰে। আৰু শুনক, মোৰ ভাড়াতীয়াক মই খেদি দিওঁ, বুকুৰ মাজত ৰাখোঁ, মূৰৰ ওপৰত ৰাখোঁ, পকেটৰ ভিতৰত ৰাখোঁ, ফ্ৰিজৰ ভিতৰত ৰাখোঁ, গডৰেজৰ ভিতৰত ৰাখোঁ, প্ৰেছাৰ কুকাৰৰ ভিতৰত ৰাখোঁ, সেইটো মোৰ কথা। অৰে, সেইদিনাখনৰ সেই ঠেকে চনিকেইটা ৰিপিট কৰিব লাগিব নেকি? নালাগে, হে? গাৰুটো দিয়কচোন। নাই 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 নাই, খেদিবই লাগিব, নহ'লে বৰ বেয়া মেছেজ এটা যাব। এই হয় হয়, আমাৰ সকলোৱে তাৰপিছত পলাবলৈ মন যাব নহয়। মোৰ যাব, আপোনাৰো যাব। হেই, মোৰ নাযায়, মোৰ ব্ৰহ্মটো কিমান ভাল মানুহ। মিউজিক ইজ মাই চোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? কিহে, তোমাৰ শিপা গৈ দিলি নেকি? ডংগুমটোৰ পৰা দেখোন একেবাৰে লৰচৰে নকৰা হলা। এ অবহে, ব্ৰহ্মণী আহি আছে, মই সকলো মাইকী মানুহকে ফোন কৰি খবৰ দি দিছো। কি হ'ল, সকলো আহিব, আমি ইয়াতে বেছ জমা মাজি। কলিতা পুলিচে পলুৱাই নিয়াৰ দৰে কা ঘৰ ভিতৰুৱা কি কি খবৰ আছে চব আজি ওলাই পৰিব। এটা কথা, আপুনি কিন্তু ভিতৰত থাকিব, খবৰ দা ওলাই নাহিব। বৰানী, হে ব্ৰহ্মণী আহিছে, যাওক যাওক যাওক, আপুনি ভিতৰলৈ যাওক। ব্ৰহ্মণীক এবাৰ চাই যাওঁ নেকি? যাওক বৰানী, আই বৰানী, এই আহক আহক। ও, তইচোন ইয়াতে সোমাই আছা, আপোনাৰ কাৰণে অথনি পাই আছো, ইমান দেৰি কৰিলে আপুনি। হেই ৰোণা, ব্ৰহ্মক চব ভাত চাত খুৱাই থৈ আহিব লগা হৈছে নহয়, যৌ কাকুতিৰ ঘৰত যাওঁ, ইয়াতে কথা পাতি লাভ নাইতো। তালে গৈ একো নহয়, বহক ইয়াতে কথা পাতো, বেছ জমিব, বহক বহক। কি জমাৰ কথা কৈছা ঐ, কিমান বেয়া কথা হৈছে সিটো তই জানা নে নাই? এ হয় হয়, আমাৰ সকলোৱে তাৰপিছত পলাবলৈ মন যাব নহয়। মোৰ যাব, আপোনাৰো যাব। হেই, মোৰ নাযায়, মোৰ ব্ৰহ্মটো কিমান ভাল মানুহ। কুলিতাৰ মাইকীটোৰ বা কি অৱস্থা হৈছে তাক বাইদা কাই চাব, ইমিখা কথা কবা লাগিব, থানাত যাব লাগিব। থানা, থানা ককিলে নিলেই দেখোন। হেই, আগৰ মাইকীটো ন্যায় পাবা লাগিবতো, যৌ। তালে গৈনো মই কি কৰিম, হয়নে? আপুনিয়ে যাওক, মোৰ জানে বহুত কাম আছে, ভাত বনাব আছে, কাপোৰ ধুব আছে। অ, ব্ৰহ্মণী ভালে আছে? চং দে। হেৰা, মই হলে ভাত পানী বনাই কাপোৰ কানি ধুই শেষ, মানে একেবাৰে ফিনিছ। কি ঐ, তই একদম কাম চুৰ দেই, তই মতাটোক কাম কৰিব দিছা, ধেই, মই যাওঁ। হেৰা, বুইছা, মই তাৰ পৰা আহোঁ নেকি, মানে কাকতিৰ ঘৰৰ পৰা। খবৰ দা, ক'তো যাব নোৱাৰে, মই কাম চু, মতা তলত থকাজনীয়ে কথা কৈছে, শুনা, ক'তো নাযাব, বহি থাকক, গুচক, বহি যাওঁ। বৰ আচৰিত ধৰণৰ মাইকী মানুহ দেই, কেতিয়া কি ৰূপ লয় একো ধৰিবই নোৱাৰি। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ
শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেইন আর সহযোগ করেছে প্রাইম মাস্টার ডয়েল আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেলসো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্টগার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন।